Hello everyone, good morning. আজি ৰাতিপুৱাই ভিডিওটো ষ্টাৰ্ট কৰিছো আৰু আপোনালোককো স্বাগতম জনাইছো মোৰ নতুন ভিডিওটোৰ মাজলৈ। আজি এনেকুৱা এটা ভিডিও লৈ আহিছো আপোনালোকলে, এ ধৰক কেতিয়াবা আমি কৰবাত যাবলৈ উলাও বা কিবা অনুষ্ঠান থাকে, বিয়াই হওক বা জন্মদিন বা তেনেকুৱা ধৰণৰ কিছুমান অনুষ্ঠান, সামাজিক অনুষ্ঠানলৈ আমি যেতিয়া যাবলৈ উলাও দেখো যে আমাৰ স্কিনখন একেবাৰে মানে হেতা পৰি আছে, কোনো গ্লো নাই স্কিনত, তেনেকুৱা প্ৰায়ে হয় নহয় জানো। ধৰক টোপনি ক্ষতি হ'ল বা কিবা কাৰণত কামৰ প্ৰেছাৰ বেছি বাঢ়িলে তেতিয়াও আমাৰ স্কিনত প্ৰভাৱ পৰে। মোৰো ৰাতি মানে আজি টোপনি ক্ষতি হ'ল, আমাৰ জোনাকৰ অকণমান চৰ্দি হৈছিলে কাৰণে পুৰা ৰাতি মানে শুবই নোৱাৰিলোঁ, টোপনি ক্ষতি হ'ল। আৰু মোৰো আজি এটা অনুষ্ঠানলৈ যাব লগা আছে, দেখিছোঁ মোৰ মানে মোৰ নিজৰ স্কিনটো লৈ মই নিজেই ছেটিছফাই হোৱা নাই, সেইটো কাৰণে ভাবিছোঁতো অকণমান গ্ল' আনিব লাগিব, কাৰণ নিজক কেনেদৰে প্ৰেজেণ্ট কৰিব পাৰোঁ সেইটো আমাৰ নিজৰ কথা হয়নে নহয় বাৰু কওকচোন। আৰু ভালদৰে নিজক মানে ৰাখিব পাৰিলেতো কিমান ভাল লাগে, ক'ৰবাত ওলাই যাওঁতে যেতিয়া আমাৰ স্কিনখনে গ্ল' কৰে ধুনীয়াকৈ আমি ওলাই যাব পাৰোঁ, তেতিয়া মানে মানুহৰ মাজত মিলা মিছা কৰিও ভাল লাগে নহয় জানো। এইবোৰ বহুত কথা জড়িত হৈ থাকে আৰু গতিকে ভাবিছোঁ স্কিনখনলৈ ইনষ্টেণ্ট গ্ল' এটা কেনেদৰে আনিব পাৰি তাৰে এটা ভিডিঅ' আপোনালোকক দিওঁ। আপোনালোকেও হয়তো এনেকুৱা সমস্যাৰ সন্মুখীন হয় মোক জনাব, আৰু গতিকে বলক আজি ভিডিঅ'টোত সেইখিনিয়ে পাব আপোনালোকে, যাতে 15-20 মিনিটৰ ভিতৰত একদম এখন মানে আমি ধুনীয়া স্কিন পাব পাৰোঁ, মানে স্কিনখনলৈ যিটো নেচাৰেল গ্ল' সেইটো আহিব। তেতিয়া বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। পেকটো প্ৰস্তুত কৰি পেলাই মই এয়া আপোনালোকে দেখিছে এয়া লৈছোঁ বিলাহী, মানে এটা মধ্যমীয়া আকাৰৰ বিলাহী, ৰেফাল বিলাহী এনেদৰে কাটি লৈছোঁ। আৰু ইয়াতে দিম 1 চিকুট হালধি, আৰু দিম ইয়াতে সম্পূৰ্ণ 1 চামুচ চেনি, আৰু ইয়াতে দিম নাৰিকল তেল, নাৰিকল তেল অকণমান। আৰু এতিয়া মই এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত ধুনীয়াকৈ এটা একদম মিহি পেষ্ট বনাই লওঁ। এয়া চাওক মোৰ এটা একদম ধুনীয়া পেষ্ট ৰেডি হৈ গ'ল, এতিয়া মই ভালদৰে মুখত লগাই লওঁ। এতিয়া মই ধুনীয়াকৈ একদম পেষ্টটো লগাই লওঁ। সৰাই আৰু এটা জোনাকৰ মাতটো আপোনালোকে শুনি থাকিব দেই। আৰু এই পেকটো কি কাৰণে ভাল জানেনে, বিলাহীটো এণ্টি অক্সিডেণ্ট থাকে আৰু সেইটোৱে মানে ছালখন বগা আৰু উজ্জ্বল কৰাত সহায় কৰে, আৰু ডেমেজ ছালখন মানে উজ্জ্বল হোৱাত ই খুব ধুনীয়া সহায় কৰে বিলাহীয়ে। তাৰপিছত আৰু চেনি যে দিলোঁ, চেনিটোৱে এটা স্কাৰ্বৰ কাম কৰে, মানে ছালৰ যিবোৰ মৃতকোষবোৰ সেইবোৰ আঁতৰাই আনি এখন আপোনাক উজ্জ্বল ছাল দিয়াত চেনিয়ে সহায় কৰে। আৰু নাৰিকল তেলটোৱেতো ময়শ্চাৰাইজ কৰে সেই কথাটো আপোনালোকে জানেই, আৰু হালধিৰ কথাও জানেই, গতিকে এই পেকটো ইনষ্টেণ্ট গ্ল' আনিবৰ কাৰণে স্কিনত একদম খুব ভাল। আৰু 15-20 মিনিট সময় ৰাখি একেবাৰে ডাঠকৈ নলগালেও হয়, 15-20 মিনিট সময় ৰাখি ঠাণ্ডা পানীৰে ধুই দিব। এয়া চাওক মই একদম ধুনীয়াকৈ লগাই ললোঁ, আৰু চাওক এফাল বিলাহীৰ ইমানখিনি থাকিও গ'ল। এইখিনি এতিয়া মই ফ্ৰিজত ঢাকি ৰাখি দিব পাৰিম, পিছত ব্যৱহাৰ কৰিব পাৰিম, আৰু সময় থাকিলে হাত ভৰি সকলোতে লগাব পাৰি, কিন্তু যিহেতু মোৰ এতিয়া ইমান বেছি সময় নাই, অনুষ্ঠান এটালৈ যাব লগা আছে আৰু তাকো দূৰলৈ যাব লাগিব, সেইটো ভিডিঅ' আপোনালোকে পাব বাৰু। আৰু গতিকে 15-20 মিনিট সময় মই ৰাখিম যেতিয়া শুকাব, আৰু ঠাণ্ডা পানীৰে ধুই দিম, তাৰপিছত আপোনালোকক লগ পাম। অলপ হ'লেও পৰিৱৰ্তন দেখিছেনে, এয়া মই মুখ ধুই মেলি আহিলোঁ, আৰু মই কিন্তু ফেচ ৱাছ কৰি ধুইছোঁ যিহেতু হালধি দিয়া থাকে, নহ'লে হালধিটো খালী পানীৰে ধুলে নাযায়, ফেচ ৱাছ কৰিবলগীয়া হয়। আৰু মই ধুই মেলি আহিলোঁ, দেখিছে মই এতিয়া নিজে অকণমান একদম কোমলো লাগিছে চুবলৈ স্কিনটো, আৰু অকণমান গ্ল' আহিলে হয়নে নহয় বাৰু ক'বচোন, একদম সঁচা কথা ক'ব দেই। আৰু গতিকে ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ, চাই কেনেকুৱা পালে জনাব, নিশ্চয় ভাল পাব। আৰু আপোনালোকো এনেদৰে ক'ৰবাত যাবলৈ খুব লৰাদৰি হ'লে লগাব পাৰিব, আৰু অকল সেইটো বুলিয়ে নহয় এনেও এইটো পেক হিচাপে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, আৰু বিলাহীয়ে মানে স্কিনৰ কাৰণে বিলাহীটো অতি বেছি ভাল। গতিকে ভিডিঅ'টোৰ পৰা বিদায় লওঁ, পুনৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম, আৰু মোৰ দৌৰাদৌৰি হৈ আছে যিহেতু এফালে ফুৰিবলৈ যাম, গতিকে বলক ফুৰিবলৈ যোৱা ভিডিঅ'টোতো আপোনালোকক লগ পাম তেতিয়া এইটো ভিডিঅ'ৰ পৰা। বাই বাই।